হেল্ল' ঐ ক ক শিমলুগুৰি শিৱটো কি মাইকী পৰা ৰূপান্তৰি গৈছে মতালে কি গোটেইখিনি চেঞ্জ কৰি পেলালে শিৱটো নে কি মাইকী পা কেনেকুৱা শিৱ এজন সাক্ষাৎ কথা কয় এই হেৰি আকৌ মালতী ল'ৰা ছোৱালী নাই বুলি কণী যাই দিয়ে মই তেতিয়াহ'লে তাক ক'ব লাগিব বুজিছ আজি অহা কথা আছে ৰ তোক মই নহয় মোক এই হেৰি বুঢ়ে মায়ে কৈছিলে সেইদিনাখন মাইকী পৰা বোলে মতা হৈছে গোটেই চেঞ্জ কৰি পেলালে বদলি হৈ গ'ল বোলে মতা হৈ গ'ল এতিয়া পৰিৱৰ্তন কৰি দিলে বোলে গোটেই এই মোদী চৰকাৰ অহাৰ পৰা মতাৰ পৰা মাইকী হ'ল শিৱটো গোটেই বদলি পেলালে বোলে কণী যাই এটা কণী যাই দিয়ে বোলে লগালগ ল'ৰা ছোৱালী হৈ যায় বোলে মই মালতী আজি আহিব পাই আহিছে নেকি জানো ৰচোন চাই লওঁ এই মালতী শুনা মাত শুনিছোঁ মালতী শুনা গৈছো তোৰ কথাকে পাতি আছিলো মই বহুত দুখত আহিছো জানা সঁচাকে বেয়াও লাগিছে জানানে বেয়া লাগে আৰু তোৰ কথা যে বিৰাট দুখ লাগে জানানে ইমান বেয়া লাগে ল'ৰা ছোৱালী এটা নাই নেকান্দিবি সদায় মজনটোৱে মোক মাৰে শুনচোন তই এই শিৱ এটা ওলাইছে বোলে ক'ত এই মাইকী পৰা মতা দিলে শিৱটো গোটেই বদলি কৰি পেলালে এতিয়া সেই গোটেইখন বদলি কৰি পেলালে বোলে শিৱজন একদম সত্য প্ৰমাণিক কথা কয় বোলে যাওঁ তই একে বেয়াও লাগে তোৰ কথা মই ভাবিয়ে আছিলো জাননে শান্তি নাই মাৰপিট কৰি দিলে তাকে গৈ আহোঁ গব শিৱজনৰ পৰা পৰামৰ্শ এটা লৈ আহোঁ কণী এটা যাই আনিম বাৰু নহ'লে মই আকৌ চিনি জাতি নাপাওঁ পামে চাগে এইখিনি শিমলুগুৰি পাম হেৰি থানলৈ আহিলে চেণ্ডেল পিন্ধি আহিব নাপায় শাওনৰ মাজে নালাগে মন্দিৰৰ গেটহে খোল খাই থাকক দে সেই আহিব বাবা দেখোন শুই আছে ঘোষা এটা গাব লাগিব এতিয়া এইখিনি ঘোষা গাব লাগিব ঘোষা এটা গাব লাগিব এতিয়া আপুনি গাই দিব মই নাজানো তাকেহে বহা সেয়া লোৱাচোন শিৱ বাবা হেৰি ভাং চাং খালে চাগে টোপনি গ'ল চাগে ফুল পাত থৈ দিছে শিৱ বাবা শুলে নহয় উঠাব লাগিব এতিয়া ঘোষা এটা দি লাগিব আপুনি দিয়ক আৰু দুবা মাইকী মানুহৰ মেখেলা কোবা দুবা নীল দুবা মাইকী মানুহৰ মেখেলা ধোৱা জিলেলে আয়ো বাবা জিলেলে মচিল মে আয়ো বাবা দুবা bom mulana নেকান্দিবা কামত আহিছা মই চব বুজি পাইছোঁ তোমাৰ সন্তান নাই নহয়নে কি কাম বাবা আহিলে সতী সন্তান নাই তাকে আপুনি কণী জাৰি দিয়ে এই কণী এটা তেওঁ লৈ আহিছে জাৰি দি মতা মাইকী বহুত কাজিয়া হৈ থাকে মই তাকে ক'লে এগৰাকীয়ে লৈ আহিছোঁ আপোনাৰ হ'ব তোমালোকে চিন্তা নকৰিবা সতী সন্তান দিলে হৈছে আৰু বাবা মই দিম সতী সন্তান দিম তোমাৰ যেতিয়া সন্তানটো হ'ব তেতিয়া মোক এটা মোক দাঁত পোৱা মুৰ্গী লাগিব লগত এটা মদৰ বোতল লাগিব চুলাই দিলে যে
দিম বাবা বুজি পাইছো খালি কামত খাটিব লাগিব আমাৰ পাদুৰিকে লৈ আহিছিলো আৰু মই চিনি নাপাওঁ কণীটো দি দিয়া তাৰপৰা তোমাক মই অলপ জাৰি দিম তেতিয়া তোমাৰ প্ৰতিখন হৈ যাব হ'বনে বাবা হ'ব বহুত মানুহক মই ভাল কৰিছোঁ বাবা ভালেই হ'ব চিন্তা নকৰিবা দেই কিবা আনি দিবলগীয়া হ'লে দিব লাগিব হয় নহয় দিব লাগিব আৰু আছে খালি না আজি মই এই ছোৱালীজনী এটা কণী জাৰি দি এই কণীটো বলত তেওঁ এটা সন্তান হ'ব এটা মদৰ বোতল দিব ফুলি চুলাই আৰু লগত দাঁত দিয়া দিম বাবা দিম চিন্তা নকৰিবা তুমি একদম দি দিবা মই নাপাহৰো নহয় দিম আৰু কণীটো কোনোবাই আকৌ চুৰ কৰি খাব আকৌ চাবা কণীটো আকৌ কোনোবাই চুৰ আনিলে দিগদাৰ হ'ব তুমি এই কণীটো লৈ যাবা ভালকে ধূপ ধূনা দি পূজা কৰি থাকিবা দেই এই ফুলপাহ তুমি তোমাৰ মতা মানুহ য'ত শুৱে তাৰ গাঁৱটোৰ তলত তুমি সুমুৱাই থৈ দিবা এতিয়া তোমালোকৰ কাজিয়া পেচাল নহয় ধুনীয়া এটা সন্তান জন্ম হ'ব হ'ব তুমি ধৰা আৰু তোমাক মই অলপ কি কৰিব লাগিব কৈ দিব বাবা মইতো একো নাজানো মেখেলা চেখেলা তলত যাব লাগে মেখেলা তলৰ ফালে নেযাবা আৰু এই অকণ অকণ যে বডিছ কাটা সেয়া তলৰ ফালে নসকিবা আৰু মূৰৰ ফালে দিম মাথাৰ ফালে তুমি মেখেলা নিপিন্ধিবা আৰু কণীটো খুব যতনে ৰাখি তুমি 3 দিন তুমি পূজা কৰি 3 দিনৰ পাছত তুমি কণীটো খাই দিবা তেতিয়া তোমাৰ এটা সন্তান হ'ব আৰু এই টপা মানুহ দেখিলে চাব লাগে নে নালাগে চকু মুদি দিবা নাই মাথা এইফালে যে কপলা এনেকুৱা মানুহ দেখিলে তুমি চকুটো মুদি দিবা টপা তিনিটা ষ্টাইল আছে চাবা দেই তোমাক এতিয়া মই অলপ যাই দিম আৰু তোমালোকে ঘৰলৈ যাবা ঘৰত গৈ আজি তোমালোকে ৰাতি ভাত নাখাবা দেই আজি ব্ৰতত থাকিব আকৌ হেৰি পালে বাবা আপোনাৰ ওচৰলৈ আকৌ আহিম আহিবা আৰু যদি কোনোবা গাঁৱত মানুহ আছে তোমালোকে মোৰ ওচৰলৈ লৈ থাকিবা বাবা আমি বিদায় ল'ম তোমালোকে ঘোষা গাবা মই বুজিছোঁ তোমালোক দুইজনকে যাই লাগিব তুমি লগত আহিলা নহয় এতিয়া দুইজনকে মই অলপ মূৰ্তি ফুল পাতে তোমালোকক অলপ যাই দিম দেই বৰবাদ কৰিছ গোটেই ল'ৰা ছোৱালী এটাতো নহয় হে তই বৰবাদ কৰিছ মোৰ পইচা পাতিবোৰ ভাগি মই আৰু মদ খাম
কণীয়ে না মানুহ ভালেই হ'ল দেই মানুহটোৱে খুব মাল খাই নহয় মালৰ লগত ভাজি দিবলৈ পাৰিম আজি ঠিক আছে লৈ যাওঁ ঘৰলৈ এতিয়া তই চাদৰ তলত কি আনিছ বাবা